ৱেলকাম বেক ৱান্স এগেইন আজি আমি শিকিম টিটছ লাৰ্ণ আৰু টিটছ লাৰ্ণ আৰু টিটছ এই দুটাৰ পাৰ্থক্যটো শিকিম পাৰ্থক্যটো স্প'কেন ইংলিছত আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰি হে বা ইংৰাজীত কথা ক'বলৈ যাওঁতে আমি কেনেকৈ ব্যৱহাৰ কৰিম তাৰ বিষয়ে আজি আলোচনা কৰিম গতিকে গুৰুত্বপূৰ্ণ ভিডিঅ' ছাত্ৰ ছাত্ৰীসকল আৰু সন্মানীয় অভিভাৱকসকল আপোনালোকে ঘৰত চাব আৰু নিজৰ ল'ৰা ছোৱালীকো ভিডিঅ'টো চাবলৈ দিব সিহঁতে শিকিব পাৰিব এতিয়া আহোঁ মূল বিষয় লৈ লাৰ্ণ মানে শিকা টিটছ মানে শিকোৱা লাৰ্ণ মানে শিকা কোনোবাই কিবা এটা বস্তু বা কিবা এটা বিষয় আপোনাক শিকাই আছে আপুনি নিজে শিকি আছে আপুনি নিজে শিকি আছে তেতিয়া আপুনি লাৰ্ণ শব্দটো ব্যৱহাৰ কৰিব যে মই শিকি আছোঁ লাৰ্ণ শব্দটো ব্যৱহাৰ কৰিব আৰু টিটছ মানে শিকোৱা টিটছ মানে শিকোৱা আপোনাক কোনোবাই শিকোৱাই আছে শিকাই আছে তেতিয়া আপুনি সেইজনে টিটছটো ব্যৱহাৰ কৰিব ধৰক মই ইংৰাজী শিকাই আছোঁ মই টিটছ ব্যৱহাৰ কৰিম আপুনি নিজে শিকি আছে আপুনি লাৰ্ণ শব্দটো ব্যৱহাৰ কৰিব পাৰ্থক্য এইখিনিয়েই এতিয়া আহোঁ দুই এটা একজাম্পল কৰি চাওঁ মই ইংৰাজী শিকিম মই ইংৰাজী শিকিম ফিউচাৰ টেন্সত বাক্যটো বনাইছোঁ মই ইংৰাজী শিকিম আই উইল লাৰ্ণ ইংলিছ আই উইল লাৰ্ণ ইংলিছ শিকা নাই শিকিম ফিউচাৰ টেন্স মই ইংৰাজী শিকি আছোঁ মই ইংৰাজী শিকি আছোঁ শিকা কামটো মোৰ চলি আছে গতিকে টেন্সটো চাব কেনেকৈ ব্যৱহাৰ কৰা হয় আই এম লাৰ্ণিং ইংলিছ কণ্টিনিউৱাছ কাৰণে বাৰ্বৰ লগত আই এন জি লগাই দিছোঁ আই এম লাৰ্ণিং ইংলিছ মই ইংৰাজী শিকি আছোঁ মই ইংৰাজী শিকিছিলোঁ মই ইংৰাজী শিকিছিলোঁ আই লাৰ্ণ ইংলিছ পাষ্ট টেন্সৰ বাক্য গতিকে শিকিছিলোঁ শিকা কামটো মোৰ শেষ হৈছিল পাষ্ট টেন্সত পৰিব এইটো আই লাৰ্ণ ইংলিছ গতিকে ইয়াতে তিনিটা বাক্য আছে মই ইংৰাজী শিকিম মই ইংৰাজী শিকি আছোঁ আৰু মই ইংৰাজী শিকিছিলোঁ গতিকে তিনিওটা বাক্য চাব নিজৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে নিজে শিকাৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হৈছে গতিকে লাৰ্ণ শব্দটো নিজে কিবা এটা শিকি আছে তেতিয়া লাৰ্ণ শব্দটো ব্যৱহাৰ কৰিব এতিয়া আহোঁ টিটছ টিটছ মানে শিকোৱা টিটছ মানে শিকোৱা মই ইংৰাজী শিকাওঁ মই ইংৰাজী শিকাওঁ মই ইংৰাজী শিকাওঁ সেইটো ব্যৱহাৰ কৰিম আই টিচ ইংলিছ আই টিচ ইংলিছ মই ইংৰাজী শিকাওঁ মই ইংৰাজী শিকাই আছোঁ মই ইংৰাজী শিকাই আছোঁ আই এম টিচিং ইংলিছ আই এম টিচিং ইংলিছ মই ইংৰাজী শিকাই আছোঁ মই ইংৰাজী শিকাইছিলোঁ মই ইংৰাজী শিকাইছিলোঁ আই টট ইংলিছ আই টট ইংলিছ গতিকে ইয়াত তিনি তিনিটা বাক্য আছে যে মানে বেলেগে কিবা এটা বস্তু শিকাই আছে বেলেগে কিবা এটা বস্তু শিকাই আছে তেতিয়াহে টিটছ শব্দটো ব্যৱহাৰ কৰিব লাগিব বন্ধু বান্ধৱীসকল আশা কৰোঁ লাৰ্ণ আৰু টিটছ শব্দৰ দুটাৰ পাৰ্থক্য নিশ্চয় বুজি পাইছে ঘৰত ভিডিঅ'টো ল'ৰা ছোৱালীক চাবলৈ দিব আৰু আপোনালোকে চাব কমেণ্ট কৰিব যদি ভিডিঅ'টো ভাল লাগিছে কমেণ্ট কৰিব লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু পেজটো ফ'ল' কৰি দিব থেংক ইউ ছ' মাছ